সকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। ব্ৰহ্মপুত্ৰৰ বালিচৰত এবাৰ অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে। হাত ভৰি বান্ধি থোৱা অৱস্থাত বালিচৰত আধালৈকে পুতি থোৱা হৈছিল যুৱকজনৰ মৃতদেহ। হত্যা কৰা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে, কিন্তু এই পৰ্যন্ত মৃতদেহটোৰ পৰিচয় ঠিকনা পৰ্যন্ত উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষী। এই ঘটনা সংঘটিত হৈছে দক্ষিণ কামৰূপত। ব্ৰহ্মপুত্ৰৰ বালিচৰত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ, আৰু এটা অচিনাক্ত মৃতদেহক লৈ এতিয়া চাঞ্চল্যই বিৰাজ কৰিছে সমগ্ৰ কামৰূপ জিলাখনত। হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহটো। ইতিমধ্যে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে আৰক্ষীয়ে। দক্ষিণ কামৰূপৰ গৰৈমাৰীতে চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। যুৱকজনক কোনো দুৰ্বৃত্তই হত্যা কৰি বালিচৰত পুতি থোৱাৰ সন্দেহ প্ৰকাশ কৰিছে এতিয়া একাংশ লোকে। বৰ্তমানো চিনাক্তকৰণ হোৱা নাই মৃতদেহটো। কলা পেণ্ট টি শ্বাৰ্ট পৰিধান কৰা যুৱকজনৰ মৃতদেহটো ইতিমধ্যেই বালি খান্দি উলিয়াই আনিছে স্থানীয় লোকে, আৰু তাৰ পাছতে খবৰ দিয়া হ'ল আৰক্ষীক। যুৱকজনক কোনো দুৰ্বৃত্তই হত্যা কৰি বালিচৰত হাত ভৰি বান্ধি পুতি থোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে, কিয়নো হাত ভৰি বন্ধা অৱস্থাতেই বালিচৰৰ পৰা উদ্ধাৰ হৈছে এটা মৃতদেহ। ইতিমধ্যে জোৰ শিমলি আৰক্ষীয়ে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে চিকিৎসালয়লৈ। দক্ষিণ কামৰূপৰ গৰৈমাৰীত এটা চাঞ্চল্যকৰ কাণ্ড সংঘটিত হৈছে। নিশাৰ ভাগৰ কেতবোৰ দৃশ্যাংশ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছো। দক্ষিণ কামৰূপৰ জোৰ শিমলি আৰক্ষী চকীৰ অন্তৰ্গত ব্ৰহ্মপুত্ৰৰ বালিচৰত এটা মৃতদেহ উদ্ধাৰ হোৱাৰ ঘটনাই এতিয়া সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে। আধালৈকে পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল এটা মৃতদেহ, আৰু তাৰ পাছতে মৃতদেহ প্ৰত্যক্ষ কৰি জোৰ শিমলি আৰক্ষীক খবৰ দিয়া হ'ল, আৰু জোৰ শিমলি আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত ইতিমধ্যে তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে আৰম্ভ কৰিছে, যদিও এই পৰ্যন্ত মৃতদেহটোৰ চিনা পৰিচয় উলিয়াব পৰা নাই, নাম ঠিকনা পৰ্যন্ত উলিয়াব পৰা নাই। কোলা পেণ্ট আৰু টি শ্বাৰ্ট পৰিহিত মৃতদেহটো হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰিছে আৰক্ষীয়ে, আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া মৰণোত্তৰ পৰীক্ষাৰ পাছত আহি পৰিব ৰিপৰ্ট। তাৰ পাছতেই আৰক্ষীৰ তদন্ত প্ৰক্ৰিয়াত মৰণোত্তৰ পৰীক্ষাৰ ৰিপৰ্ট হৈ পৰিব এক আপডেট।